시 숨바 다리 가구리 시 진다 부르다 우리 하이하이 보다가 네모네 에모요 슈도 따루 도체거나 디라지 and welcome back to YouTube channel. 아지 31st আৰু আপোনালোকক সবকে এডভান্সত হেপি নিউ ইয়াৰ আৰু যিহেতু আজি আমি অলপমান প্লেনিং কৰিছোঁ যে অলপ পাৰ্টি কৰোঁ অভিনৱ মই আৰু হৃদয় আৰু আজি হৃদয়ৰ ঘৰত পাৰ্টি হ'ব এতিয়া তাকে গীটাৰটো লৈ যাবলৈ কৈছে আৰু গীটাৰটোকে লৈ যাম এতিয়া ছটা ফোৰত তাৰপিছত অভিনৱে দোকানত মাতিছে দোকানৰ পৰা তাৰ দোকানত যাব লাগিব তাৰপিছত আকৌ দোকানৰ পৰা আকৌ তাৰপিছত হৃদয় ঘৰলৈ যাম চবেই তাকে চাই থাকোঁ পিছতো চনতাৰ ঘৰলৈ আৰু তাকে চনতাক মাতোঁ এনেকৈ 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 সোমাব লাগিব ভকত মানুহ তাকে মাতিছোঁ ৰ'ব চনতা অ চনতা এটা কথা হেৰি কৰোঁ ফোনকে কৰোঁ আৰু মোক ওপৰতে মাতিছে ওপৰতে যাওঁ চন্দা ক'ত গ'ল চন্দা লুকাই আছে চবকে আৰু হেপী নিউ ইয়াৰ এডভান্স ক'ব লৈছে চন্দাই তাকে চাওঁ ইমান দেৰি কৰে আমাৰ চন্দা অভিনৱৰ দোকানলৈ যাম তাৰপিছত আকৌ এনেকৈ যাব লাগিব এতিয়া আকৌ অভিনৱৰ দোকানলৈ যাওঁ তাৰপৰা হৃদয় তাকে অভিনৱৰ দোকানটোহে মই নাজানো খুজিব লাগিব ফোনো কৰিব লাগিব কৈছে ভিতৰলৈ সোমাই অহা বুলি কেলৈ আজিলৈকে তাৰ দোকানটো মই দেখা নাই দোকানৰ পৰা ওলালোঁ তাকে অভিনৱ ভাগত গৈ আছে আৰু মই এয়া তাকে এতিয়া স্কুটিটো যাবলৈ নহ'ব তাকে আমি এতিয়া ৰিক্সাত যাব লাগিব অভিনৱৰ ঘৰ তাকে এই ড্ৰেছটো চেঞ্জ কৰিব তাৰপিছত লগতে গোটেইখিনি আমাৰ আৰু এটা লগৰ লগ পালোঁ মোৰ নামটো কৈ দিয়াচোন আদিত্য মই আজি প্ৰথমে লগ পাইছোঁ ইয়াৰ লগত তাকে ভাইৰ লগত লগ পায়ো ভাল লাগিল লগতে ইও যাম বুলি কৈছে আৰু লগতে ভাল লাগিব হৃদয় ছাইডক এণ্ডলৈকে আৰু হৃদয় ঘৰ যে যাম বুলি কৈছে ইয়াক মই লগতে পালোঁ কি বুলি কয় তুমি হেৰি কিমান আছে লগ পালোঁ হৃদয়ৰ ঘৰ আৰু লগতে হৃদয় অলপমান নাজি আহিছে চবে চিনি পায় ফেমাছ ল'ৰা এই চাউচ গাৰ্ডেনটোকে আমি অলপ হেৰি দেখাম বুলি ভাবিছোঁ নিজেই কৰিম অভিনৱ আৰু হৃদয় অল টুগেডাৰ জুই চুই জ্বলোৱা আহি গ'ল ট্ৰেইনটোৰ তম্বু তম্বু পৰা হৈ গ'ল আৰু লগতে অলপ পাৰি এনজয় কৰক আমাৰ লগত আমি ডেকৰেশ্যনকে পাৰি বনাই আছে অভিনৱ অলপ হাই হেল্ল' কিবা অলপ কিবা আজি আজিও কিবা এটা ক'ব লাগিব তুমি এয়া আমাৰ চেফ সকলোকে সহায় কৰিব নতুন দিনত বা নতুন নতুন কাম কৰিব
আমাৰ অভিনৱ ভাই বহুত বহুত ভাল সবৰ কাৰণে বহুত ভাবে আৰু এয়া বহুত ধুনীয়াকে বনাই আছে আজি হৃদয়টো সব ভিডিঅ'ত হৃদয় কিবা এটা সুধিম আজি কি ক'বা আজি অলপমান থাৰ্টি ফাৰ্ষ্ট বহুত ভাল লাগিছে আৰু ধীৰাজ আহিলে তাৰ কাৰণে বেছি বহুত ভাল লাগিছে আৰু সেইটোৱে আমি একেলগে মিলি বনাইছোঁ ধীৰাজেও লাগি দিছে ময়ো বহুত লাগি দিছোঁ তাৰপিছত আপোনাৰ হেপী নিউ ইয়েৰ টু অল সেয়াই আৰু এনজয় কৰ স্বস্থ ৰহ মস্ত ৰহ এনজয় কৰোঁতে ৰহ যিহেতু আমাৰ মাংস চাংস পুৰা খালোঁ তাৰপিছত এতিয়া বাটাৰ চিকেন আমাৰ অভিনৱে বনাইছিলে এয়া খাই আছে ধুনীয়াকৈ বহি তাকে সেইটোকে খাই আছোঁ তাকে এতিয়া খাই বৈ অলপমান অলপ জেমিং হ'ব আমাৰ গীটাৰটো লৈ আনিছোঁ তাকে সেইটোকে ভিডিঅ' অলপমান চাগে বনাব চেষ্টা কৰিম আৰু লগে লগে লাষ্টত তাৰপিছত এণ্ড কৰি দিম আৰু ভিডিঅ'টো আমাৰ খোৱা বোৱা হৈ গ'ল আৰু ৰাতি এতিয়া পাৰিছে দুটামান কিমান বাজিলে আঢ়ৈটামান বাজিলে আৰু তাকে অভিনৱে ক'লে যে চাহ খাবলৈ কৈছে এতিয়া চাহ বনাবলৈ লৈছে অভিনৱে বহুত ধুনীয়া বনাইছে আজি বাটাৰ চিকেন প্লাছ এতিয়া আকৌ চাহটো বৰ ধুনীয়াকৈ আকৌ বনাই স্পেচিয়েল বোলে বনাম বুলি কৈছে আৰু কৈছে তাকে হৃদয় খোৱা বোৱা আকৌতো আমাৰ হৈয়ে গ'ল এতিয়া আকৌ অভিনৱে চাহ বনাম বুলি কৈছে ছেম আইডিয়া তাকে চাহ তাহ খাই মেলি আকৌ আহি আছোঁ চাহ তাহ খোৱা হৈ গ'ল বৰ ধুনীয়া চাহ বনালে হেৰিয়ে অভিনৱে তাকে এই হৃদয়ে বনাই থৈছে নিজৰ ৰুম এই ডৰিমন দেখি নাপায় ডৰিমন বৰ ধুনীয়া বনাইছে হৃদয়ে হ'ব এতিয়া তাকে এতিয়া শুব লৈছোঁ টোপনি লাগিছে আৰু তিনিটা বাজিবলৈ হ'ল তাকে সিহঁতি চাহ বনাই এবাৰ বৰ ধুনীয়া চাহ তাহ খোৱা হৈ গ'ল এতিয়া উভল লৈছোঁ চব কেচিখন দেখাই দিয়া এখন এখন গান গোৱা এখন গীত পৰিৱেশন কৰোঁ হৃদয় ইমান ধুনীয়া ছিংগাৰটো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুন আছে ছাবস্ক্ৰাইব কৰিব